নিৰ্বাচন আহে নিৰ্বাচন যায় কিন্তু কিছু মানুহৰ দুৰ্দশাৰ কিন্তু অন্ত নপৰে মই বৰ্তমান এটা বিশেষ ঠাইত আছো যি তাই একেবাৰে বাংলাদেশ সংলগ্ন কাইটিয়া তাৰৰ বেৰৰ বাহিৰত মই ওলাই আহিছো কাইটিয়া তাৰৰ বেৰৰ বাহিৰতো ভাৰতীয় মানুহ আছে তেওঁলোকে আচলতে স্বাধীন ভাৰতত থাকি পৰা দিনৰ দৰে আছে এয়া হৈছে তেৰশ বাষষ্ঠি নম্বৰ পিলাৰ এইফাল যদি দেখা যায় ভাৰতৰ অংশ ইণ্ডিয়া আৰু যদি আমি এইফালত যাওঁ তেনেহ'লে এয়া ভাৰ বাংলাদেশৰ অংশ গতিকে যদি কোৱা যায় যদি মই এক প্ৰকাৰ মানে এটা বহি দিলেই মই বাংলাদেশত যাব পাৰোঁ মই অলপ আৰু অলপ দেখাবলৈ চেষ্টা কৰিম মই একেবাৰে শেষ ইয়াত সীমান্তত আছোঁ আৰু এইখিনি অঞ্চল এই মোৰ হাত যিখিনি ঠাইত গৈ আছে আৰু এই গছবিলাক কিন্তু বাংলাদেশৰ আৰু ইয়াতে আমি দেখিবলৈ পাইছোঁ এটা এই যে গোবিন্দগঞ্জ গাঁও এয়া গোবিন্দগঞ্জ গাঁৱত কিন্তু এনেদৰে ৰাইজে বস্তুটো স্থাপন কৰিব লগা হয় ইয়াক এয়া ভাৰতৰে অংশ এটা কথা হয়তো ইয়াতে স্পষ্ট কৰি দিব লাগিব আচলতে এইখিনি ঠাইত বাংলাদেশ এইখিনিতে বাংলাদেশ আৰু লগতে এই ঘৰ কিন্তু ভাৰতৰ আৰু এই ভাৰতীয় লোকসকল কিন্তু আচলতে যেতিয়া ভাৰত বাংলাদেশৰ সীমাৰেখা স্থাপন হয় তেতিয়া কিন্তু যি আন্তঃৰাজ্যিক নিয়ম অনুসৰি যি সীমা দিব লাগে এয়া প্ৰায় এশ পঞ্চাছ গছ আঁতৰাই দিব লাগে গতিকে মূল সীমা ইয়াতে ইয়াৰ পৰা প্ৰায় এশ পঞ্চাছ গছ দূৰত আছে ভাৰতৰ মূল সীমা আৰু তেওঁলোক আচলতে ক'ব গ'লে যেন কাইটিয়াত বেৰৰ বাহিৰত আছে তেওঁলোকে গতিকে প্ৰতিদিনেই তেওঁলোকে স্বাধীনতা হেৰাব লগা হয় কেতিয়াবা যদি দেখা যায় যেন তেওঁলোকৰ ওলাই যাব লাগে তেনেহলে এটা নিৰ্ধাৰিত সময় আছে তেতিয়া বি এছ এফ এ গেট খুলি দিয়ে তেতিয়া যাব লাগে যদিও চৰকাৰে এতিয়া ইয়াতে বিজুলী পানী সকলো ব্যৱস্থা কৰি দিছে কিন্তু তেওঁলোকৰ যে সাধীন যি সাধীনতা ভোগ কৰিব লাগে সকলো সাধীনতা ভোগ কৰিব নোৱাৰে গতিকে বহুত দিনৰ পৰাই চৰকাৰে প্ৰচেষ্টা চলাই আছে তেওঁলোকক কাইটিয়াতৰ বেৰৰ ভিতৰত লৈ যোৱাৰ বাবে যদিও আজিলৈকে সম্ভৱ হৈ উঠা নাই কিছুমান লোকক ইতিমধ্যে তেওঁলোকে সংস্থাপন কৰাৰ বাবে চৰকাৰে পদক্ষেপ লৈছে বা তেওঁলোকক সংস্থাপন দিয়াৰ চেষ্টা চলাই আছে কিছু লোকে আকৌ ইয়াতে কিন্তু যাবও নিবিচাৰে কিয়নো তেওঁলোকে বহু যুগ যুগ ধৰি ইয়াতে পিতৃপুৰুষৰ আহ স্থানতো ইয়াতে বসবাস কৰি আছে কাৰণ দেশ এটাই আছিলে পৰৱৰ্তী সময়ত ইয়াতে বিভাজন হৈছে পাকিস্তান হৈছে পাকিস্তানৰ পাছত বাংলাদেশ হৈছে আচলতে যি পিলাৰখন দেখাইছিলো এই পিলাৰখন আচলতে পাকিস্তান বাংলাদেশৰ বৰ্ডাৰ যেতিয়া বনোৱা হৈছিলে তেতিয়াই এইখন পিলাৰ বনোৱা হৈছিলে গতিকে ইয়াৰ যে ৰাইজৰ যেন দুৰ্দশা ইয়াৰ কিন্তু অন্ত নহয় আমি ইয়াতে যথেষ্ট ৰাইজ আছে আমি কিছু ৰাইজৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম দেখা গৈছে যেন ইয়াতে কিমান দিনৰ পৰা আপোনালোকে আছে আৰু গাওঁখনৰ নাম কি গোবিন্দ আমরা বহুত আগে থেকে আছি তেরোশো বহুত আগে আমার জন্ম হয়েছে অসুবিধা কি কি অসুবিধা কিছু না আমরা সবদিকে সুবিধা পাই আর আমার বিয়ে তারা আমরা সাহায্য করে যে কোনো অসুবিধা পড়লে লুইয় যাইরা গাড়ির দিরা আমার সাবজি আছেন সবই আমরা মানে সাহায্য করাই আমরা

এটা তো এখন কথাই থেকে যাওয়ার তো এখন কথাই লেগে আমরা একটা সমস্যা এখন দেখুন আমরা যাইতাম যে আমরা যাইতে সব এক লগে এক জায়গায় যাইতে থাকি এখান থেকে গেলে গিয়ে যখন আমরা হঠাৎ আর এক জায়গায় যাইমো গিয়া এখন এক এক জায়গা থেকে যাইমো ঘর বানাইমো এটা তো কোনো দৃশ্য নাই এখন এক জায়গাতে নেপাল না টাকা দিবা এটা তো একটা পয়সা লাগলে তো কোনো একটা দায় না পুনৰবাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকো মই মন কৰাই দিবলৈ কিয়নো যেন এই যে যদি দেখা যায় এই পিলাৰৰ পৰা একেবাৰে দৃশ্য অসমৰ টেলিভিশ্যন জগতত প্ৰথম হৈ আছে যেন একেবাৰে এনেদৰে সীমান্তত এয়া ক্ৰাইটেৰিয়াৰৰ বাহিৰ বেৰৰ বাহিৰত কিন্তু আমি সদায় এনেদৰে দৃশ্য দেখাই থাকো ক্ৰাইটেটাৰৰ লগত কিন্তু এয়া হৈছে সম্পূৰ্ণ বাহিৰত আৰু এই মই বৰ্তমানে মই আছো বাংলাদেশ ভাৰতত কিন্তু মোৰ হাত ওলাই দিলে কিন্তু বাংলাদেশত গুচি যায় সময়ৰ কাৰণে জনপ্ৰতিনিধিসকল আছে জিকাই জিকাৰ পাছত তেওঁলোকক কিমান সহায় কৰে বা তেওঁলোকক কিমান আমি আৰু কিছু ৰাইজৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰি আমি দেখিছো ইয়াতে যথেষ্ট ৰাইজ আছে এৰ যেন আচলতে নিৰ্বাচনৰ সময়ত যি ইয়াত আছে তেওঁলোকে কি আহে নেকি যিবিলাক প্ৰাৰ্থীসকল থিয় হয় বিভিন্ন দলৰ পৰা আপনার খোঁজ খা খবর লয় খা খবর লয় কি সুবিধা প্রদান করার প্রতিশ্রুতি দিয়ে বা এই প্রতিশ্রুতি সকল পূর্ণ হয় নাকি পূর্ণ হয় তো ও তো আয় ভোটের সময় আর তার পিছত আর বেশি লক করে না এতিয়া আপনাদের মানে মূলত কোন অসুবিধা ভুগি আছে বলি ভাবে এখন মূলত অসুবিধা আমরার রাস্তা কাছে অসুবিধা আরে কোনো অসুবিধা নাই চলাফেরা কোনো অসুবিধা পড়লে আমরা গেট সেট খুলিয়া দে রাতে বারোটা একটা দুইটা হইলেও আর কোনো অসুবিধা নাই অসুবিধা এটাই আমরা রাস্তাঘাটের অসুবিধা আর সাধারণত সময় কি থাকে বাহিরত যাওয়ার কারণে যে থাকে না সাধারণ সময় তো এনেই চলে যায় হয় আসলতে যেটা কইছে যে ইয়াতে জনপ্রতিনিধি আহে ভোটের সময় কিন্তু তার পাছত কিন্তু নাহে গতিকে এই সময়ত গ্ৰামত যেন ৰাইজৰ যে সমস্যা এই সমস্যা কিন্তু প্ৰায় এটা পাৰ্মানেণ্ট সমস্যা আৰু এই সমস্যা কিন্তু থাকিব আৰু ইয়াৰ পৰা আচলতে চৰকাৰে যেতিয়া তেওঁলোকক বেতৰ যি কাঁইটীয়া তলৰ বেৰ আছে বেৰৰ ভিতৰত যেতিয়া সংস্থাপন কৰিব তেতিয়াই হয়তো এই সমস্যা লাঘৱ হব